এছএসসি পরীক্ষাটো দলিল 18 গৰাকী অসম সন্তান সর্বভারতীয় মেধাৰ দৰত 41 সংখ্যক স্থান দখল মহানগৰীৰ জ্যোতিনগৰৰ বিপাসা কলিতাৰ ইউপিএসসি পরীক্ষাত সফলতা লাভ কৰা বিপাসা কলিতাৰ ভগ্নী বিদিশা কলিতাই বিগত বৰ্ষত পাইছিল আইপিএছ স্থান লাভ কৰি উৎফুল্লিত বিপাসা অসমীয়া লৰা ছোৱালী খুব দৰকাৰ চিভিল সাৰ্ভিচেছত অসম অসমত আহিব লাগে আইএএছ আইপিএছ আইআরএস অসমীয়া অফিচাৰ্ছবোৰ আহিব লাগে 64 নম্বৰ স্থানত উজলিল স্বপ্ননীল পাল 126 নম্বৰ স্থানত উত্তীৰ্ণ গুৱাহাটীৰ মিগাক্ষী ডেকা স্থান লাভ কৰিলেও মিগাক্ষীৰ আক্ষেপ অসমত ইউপিএছচিৰ প্ৰস্তুতিৰ বাবে নাই পৰিৱেশ অসমত কোচিং চেণ্টাৰ তথা সমল সহজলভ্য কৰিলে আৰ্থিকভাৱে দুৰ্বল ছাত্ৰ-ছাত্ৰীসকল লাভান্বিত হ'ব বুলি মন্তব্য কৰে মিগাক্ষীয়ে কোচিং ইনষ্টিটিউটছ লাগে গাইডেন্স ডেফিনেটলি লাগে আৰু মিডল ক্লাছ হিচাপে মই ইয়াতে এফৰ্ড কৰিব পাৰিছোঁ বাট যদি ফাইনেন্সিয়েলো ইট প্লেজ আ ৰোল যে মোৰ মা আৰু দেউতাই যে মোক ছাপৰ্ট কৰিলে যে মই ড্ৰপ দি পঢ়ি আছোঁ নিবনুৱা হয় চ' লাইক দেট ইজ প্লেজ আ ৰোল প্ৰথমবাৰলৈ ইউ পি এছ চি পৰীক্ষাত অৱতীৰ্ণ হৈ 148 সংখ্যক স্থান দখল কৰিবলৈ সক্ষম হ'ল ৰাজ্যৰ নৱনিযুক্ত ডিজিপি কুল শইকীয়াৰ পুত্ৰ অৰণ্য শইকীয়া বহুত বছৰ পঢ়াৰ সেতুৰ হয়তো আজি এই ফলাফলটো আৰু ইফালে অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান পূৰ্ণ বৰাই 149 নম্বৰ স্থান দখলেৰে গৌৰৱ কঢ়িয়ালে লখিমপুৰলৈ বিহপুৰীয়াৰ উৰুখা পজাতেই প্ৰস্তুতি চলাই সৰ্বভাৰতীয় স্তৰত উজলি উঠা পূৰ্ণ বৰা ৰাজ্যবাসীৰ বাবেই প্ৰেৰণাৰ উৎস আমি বহুত সুখী হৈছোঁ কথাটো শুনি পূৰ্ণবাৰ লিখাকৈ যাতে আগৰ পাছলৈ উঠি অহাখিনিও যাতে ভালকৈ হেৰি কৰিব পাৰে আৰু 199 সংখ্যক স্থান লাভ নাহৰ প্ৰণয় প্ৰকাশৰ বিশিষ্ট সাংবাদিক হোমেন বৰগোহাঁইৰ নাতিনী মনালিকা বৰগোহাঁই লাভ কৰিলে 230 সংখ্যক স্থান 267 নম্বৰ স্থানত গুৱাহাটীৰ পাণবজাৰৰ সিদ্ধান্ত দাস তেনেকুৱা একো কোচিং লোৱা নাই মই গাইডেঞ্চ লোৱা নাই মই দিল্লীতো যোৱা নাই চ' মই চব ছেল্ফ ষ্টাডি কৰা নিজে কৰা মানে ঘৰত থাকিয়ে চব পঢ়ি অঁ চব ঘৰত থাকিয়ে নিজে কৰিছোঁ আৰু মই তেনেকুৱা একো ব্ৰিলিয়েণ্ট মানুহো নহয় এভাৰেজ টাইপৰে হয় চ' মই ভাবোঁ কি যদি কোনোবাই হাৰ্ড ৱৰ্ক আৰু ডিচিপ্লিন দি কৰিব খুজিছে তেতিয়া এনি ওৱান কেন ডু দিছ মানে ইমান ডাঙৰ বস্তু নহয় 593 স্থানত উত্তীৰ্ণ মামণি দলে 645 নম্বৰ স্থানত উত্তীৰ্ণ শুভজিৎ ভূঞা সৰ্বভাৰতীয় মেধাৰ দৌৰত উজলিল আন এগৰাকী অসম সন্তান শিৱসাগৰৰ এ পি এছ পাৰ্থপ্ৰতিম দাস 738 নম্বৰ স্থানত উত্তীৰ্ণ উপ আৰক্ষী অধীক্ষক পাৰ্থপ্ৰতিম দাস যোৰহাটৰ সবাই বন্ধাত ঘৰ এ পি এছ গৰাকীৰ এই নতুন বস্তু শিকা ৰেগুলাৰ নিউজ পেপাৰ পঢ়া এই হেবিটবিলাক যেতিয়া বিল্ড হয় এইটো মানে আপোনাৰ এনেকুৱা হয় যে 10-15 দিন যদি এই বস্তুৰ হেবিটটো আনে নিজে নিজে এইবিলাক হেবিটত আহি যায় মানে 795 নম্বৰ স্থান দখল কৰিছে বৰমাৰ মনোজ স্বৰ্গীয়াৰীয়ে শুকুৰবাৰে ঘোষণা হোৱা ইউ পি এছ চিৰ ফলাফলত স্থান লাভ কৰা স্বৰ্গীয়াৰী শিক্ষক হৰিমোহন স্বৰ্গীয়াৰু ভাৰতী স্বৰ্গীয়াৰীৰ পুত্ৰ মনোজ স্বৰ্গীয়াৰীৰ সফলতাত এতিয়া আনন্দিত হৈ পৰিছে সমগ্ৰ বৰমাবাসী 271 নম্বৰ স্থানত গুৱাহাটীৰ সংকেত আগৰৱালা সমান্তৰালকৈ 818 নম্বৰ স্থানত উত্তীৰ্ণ বিদিশা চিন্তে 855 নম্বৰ স্থানত উত্তীৰ্ণ দীপজয় দাস 894 নং স্থানত উত্তীৰ্ণ যশোধৰা দাস 509 নম্বৰ স্থানত উত্তীৰ্ণ দীপাংশু আগৰৱাল 661 নম্বৰ স্থানত উত্তীৰ্ণ ভনী তেলেংগা উল্লেখযোগ্য যে এইবাৰ অসমৰ পৰা 13,366 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল ইউ পি এছ চিৰ মূল পৰীক্ষাত অসমৰ পৰা মৌখিক পৰীক্ষাত অৱতীৰ্ণ হয় 2,568 পৰীক্ষাৰ্থী ইয়াৰে 17 পৰীক্ষাৰ্থীয়ে স্থান লাভ কৰাত স্বাভাৱিকতে ৰাজ্যত উঠিছে আনন্দৰ জোৱাৰ শুকুৰবাৰে ঘোষণা কৰা ইউ পি এছ চিৰ ফলাফলত সৰ্বভাৰতীয় স্তৰত শীৰ্ষস্থান লাভ কৰিলে অনুদীপ দুৰিচেট্টিয়ে দ্বিতীয় স্থান লাভ কৰিলে অনু কুমাৰীয়ে তৃতীয় স্থানত শচীন গুপ্তা চতুৰ্থত অতুল প্ৰকাশ আৰু পঞ্চম স্থান লাভ কৰিলে প্ৰথম কৌশিকে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট